কাট টু কাট সহযোগ কৰিছে ইন্ডিগো ফ্লোর পেইন্ট সকলো হহে বছৰ বছৰ চলে টু ইন ওয়ান ফিফেল সোপ সাললৈ যাচে পুষ্টি আৰু আইডিয়া মাই আইডিয়া এপ টু ডাউনলোড নাও গিভ এ মিস কল টু 5600 আৰু এয়ারসেলে দিছে আনলিমিটেড ইন্টারনেট অনলি ফর 9 টাকা আরে সকলে কোয়া 9 টাকা ওকে আৰু কোলগেট অ্যাক্টিভ সল্ট নেম কোলগেট ডেন্টিস্ট কা সহায় নাম্বার 1 ব্র্যান্ড আমাৰ প্ল্যানিং একো কামতে নাহিলে নাই লেডি বস অলপ হলেও টেঙাইছে থুয়া হে টেঙাইছে আমাতকে আগতে আহি দেখুন তাই হাজির মাতেনু বনাই থৈছে কোত টেঙাইছে ইতিয়ার আমাক মিঠা মিঠা কথা শুনাব লেডি বস চিন্তা নকৰিব মই আৰু প্ল্যান বনাম জি কৰা হুনকালে কৰিবা নহলে মই মোৰ মাৰ ঘৰলে গুচি যাম এইখন ঘৰত নাথাকো আৰু ইয়াত সব পাগল জানানে তুমি দেউতা এতিয়া কি কৰি আছে কি এক্সারসাইজ পুশ-আপছ কৰি আছে বডি বনাব বলে মইয়ে বাৰু দেউতাক অলপ মডাৰ্ণ হবলৈ কৈছিলোঁ সেই বুলি আৰু এইবোৰ কৰে নেকি এই যে বুঢ়া বয়সত মানুহটোৰ যে কি হৈছে লেডি বস ময়ো এটা কথা কম আপুনি ভুল নুবুজিব কোৱা আপুনি ভুল বুজিব নুবুজো দিয়া এ নাই আপুনি ভুল বুজিব উফ নাই নুবুজো দিয়া কোনে কোৱা যদি আপুনি ভুল বুজে ও ফো সম্পা নুবুজো কোৱা বুলি কৈছো নহয় কোনে হে নালাগে দিয়া নহয় মানে লেডি বস আজিকালি ফাদার বসে মুৰমত আহাৰ বাহানাই বিচাৰি থাকে আৰু নহয় আৰু কি ফাদার বসে দুদিন ৰাতি ৰাতি 5:30 বজাত মোৰ ৰুমত আহিছিল কি কোৱা হে সম্পা মোৰ পাপাৰ হপ ফসা কই মোৰ বিশ্বাস হোৱা নাই হে তুমি কিবা হপন জপন দেখিছা সকে নহয় লেডি বস ফসা কই মই বিশ্বাসই কৰিব পৰা নাই এটা কাম কৰিবা তুমি ভিডিঅ' কৰি থবা ভিডিঅ'টো মোক দেখালেহে মই বিশ্বাস কৰিব পাৰিম কি যে কৈ থাকা নহয় তুমি বুঢ়া হলে বোলে মানুহ আকৌ ডেকাকাললৈ উভতি যায় তাৰপিছত শিশুকালটো আহে আমাৰ দেউতাৰো চাগে ডেকাকালটো উভতি আহিল নাই এইটো বয়সত খঙেৰে কথা ক'লে নহ'ব মৰমেৰে চম্ভালিব লাগিব নহ'লে ল'ৰা বিপথে চলিব পাৰে কি হ'ল চেলফি তুলিবি দেউতা মই কথা এটা কওঁ না তোমাৰ মোৰ বয়সৰ ডিফাৰেঞ্চ থাকিলেও তুমি মোক বন্ধু বুলি ক'ব পাৰা বন্ধু কিয় পইচা লাগে তোক সেইটোৱেইটো তোমাৰ বন্ধুবিলাকে কিজানি তেনেকুৱা অনবৰতে পইচাই খুজি থাকে সেইকাৰণে মোকো তেনেকুৱা বুলিয়েই ভাবা বাৰু দেউতা তোমাৰ হৈছে কি তোমাৰ প্ৰব্লেমটো কি চব খুলি ক'ব পাৰা তোৰ প্ৰব্লেমটো কি নহয় মানে তুমি এনেকুৱা আচৰণবোৰ কিয় কৰি আছা কালি ড্ৰিংকছ কৰিছা ড্ৰেছবোৰো সলনি হৈছে আজি আকৌ ডেকা ল'ৰাৰ নিচিনা এক্সাৰচাইজ কৰি আছা তোমাৰ প্ৰব্লেমটো কি একো হোৱা নাই মোৰ তুমি মোক খুলি ক'ব পাৰা কিন্তু লাভাৰ প্ৰব্লেম হ'লে চৰি মই হেল্প কৰিব নোৱাৰোঁ আৰু যদি বেলেগ প্ৰব্লেম আছে তুমি মোক একদম খুলি ক'ব পাৰা বিন্দাছ মই আছো নহয় মোৰ প্ৰব্লেম হ'ল তহঁতি চব ইমান কষ্ট কৰি মই ঘৰখন ধৰি ৰাখিব বিচাৰিছিলোঁ তহঁতে কোনোৱে মোৰ কথা নুশুন চবে নিজৰ মৰ্জি মতে চল ঠিক আছে তহঁতি নিজৰ মৰ্জি মতে চল মই একো নকওঁ ময়ো নিজৰ মৰ্জি মতে চলিম এনেও মই জব পাইছোঁ কি চৰকাৰে ৰিটায়াৰ হোৱা মানুহবিলাকক আকৌ চাকৰি দিলে নেকি নে গভৰ্ণমেণ্টৰ নতুন আঁচনি কে এফ চিত চাকৰি এফ চি আই আছে জানো কিন্তু এই কে এফ চি আকৌ এইটো গভৰ্ণমেণ্টৰ কি নতুন অফিচ গভৰ্ণমেণ্ট অফিচ নহয় অ' কে এফ চি তহঁতে যে চিকেন খাৱ তাতে জব পাইছোঁ কি অঁ তহঁতে নিজৰ মৰ্জি মতে চল মোকো নিজৰ মৰ্জি মতে চলিব দে কোনে বাধা নিদিবি কি কৰি থাকো এইবিলাক ৰবাচোন চব দেখোন ঠিকেই আছে তেনেহ'লে গণ্ডগোলটো কৰ আন্টি ইমান কষ্ট কৰিছোঁ চান্দিনী কিমান কি নাই কিছু দেখিছানে অঁ মোক ছেকেণ্ড হেণ্ড বুলেট এখন লাগিছিলে এই যে তামাম আৱাজ কৰে যে এই যে ধাৰ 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 এনেকুৱা আৱাজ কৰে যে অঁ এ নাই নাই মই ইমান স্পীডত নচলাওঁ নহয় মই বাইক এশৰ ওপৰত চলাই পোৱা নাই হে এই কি কয় হে আপুনি মই এতিয়া বাইচেপ ট্ৰাইচেপ চব বনাই আছোঁ নহয় এ পাৰিম দিয়ক
আছা তুমি পাগলটোৰ নিচিনা। চান্দিনীয়ে ইমান ধুনীয়া পাঠা মাংস বনালে, মোৰ দুখাজ খায়ো হেঁপা পলোৱা নাই, এতিয়াও হাতৰ পৰা গোন্ধটো যোৱাই নাই। হ'ব বন্ধ কৰা। গম পাইছো, কি ক'লি, দুধৰ্ষ চোৰ, তই ভালকৈ থাকিবি, দৰ্জা খিৰিকীবোৰ মাৰি থবি, ৰাখো দেই এতিয়া। কি হৈছে আন্টি? অ চান্দিনী, এটা বোলে দুধৰ্ষ চোৰ এটা সোমাইছে, পুলিচে ধৰিছিল, পুলিচৰ হাতৰ পৰা এৰি আহিল বোলে। অ আন্টি ভয় নকৰবচোন, ভয় নকৰবচোন, ৰবীন নগৰতহে চোৰ হৈছে। ঐ এইখনেই ৰবীন নগৰ অ চান্দিনী। অ আন্টি, দেউতাটোৰ পৰা উপায় নাইকিয়া হৈছে দেই, এই বুঢ়া বয়সত আকৌ ডেকা হবলৈ যায়। ভাত খাই নো এই ৰাতিখন খোজ কাঢ়িবলৈ কিয় যায় বাৰু? এই মানুহটোৰ পৰা শান্তি নাইকিয়া হৈছে আৰু। কাক লাগে আপোনাক? মই ডাক্তৰ। দেখাততো নালাগে, প্ৰি হেলথ চেকআপৰ কাৰণে আহিছো। এই ৰাতিখন? হয় হয়, আমাৰ কামবোৰ ৰাতিয়ে হয়, চাওঁ মুখখন মেলকচোন, মেলক। কোনে বুলি? মোৰ নাম শুনিছাই কিজানি, মোৰ নাম জগত, জগত দুধৰ্ষ চোৰ। ক'ত শুনিবি? অসমীয়া নিউজ চালেহে, সেই হিন্দী ইংৰাজী নিউজবোৰহে চাই মৰ, সেইকাৰণে অসমীয়া মানুহৰ উন্নতি নাই, বুজিছ? মই আপোনাক কেনেকৈ সহায় কৰিব পাৰোঁ? পাহৰি গৈছিলোঁ কি কাৰণত আহিছিলোঁ। এটা কাম কৰ, নহ'লে মোক এটা চেফ জেগাত লুকাই থ, পুলিচ মোৰ পিছা কৰি আছে, পুলিচ নোযোৱালৈকে মোক ক'ৰবাত লুকাই থ, নহ'লে। কিন্তু আমাৰ এক্সট্ৰা ৰুম নাই, মানে অলৰেডি অভাৰলোড হৈয়ে আছে। তহঁতৰ বেডৰুম কেইটা আছে? দুটা, এটা মাহঁতৰ, এটা মোৰ। তেনেহ'লে বল তোৰ ৰুমলৈ। মানে জগত মহাশয়, মানে চুৰ ককাইটি, তাত মোৰ পত্নী শুই আছে নহয়। একো নহয় বল, মোৰ দৃষ্টি বেয়া নহয়। ইফালে নাচাব, মোৰ পত্নী হয়, তাই দেউতাক এছ পি। কিয়? তাই সাৰ পাই যাব নেকি? চিন্তা নকৰিব, তাই সাৰ নাপায়, ছিষ্টেমেই তেনেকুৱা, নিজে নিজে সাৰ নাপালে কোনেও উঠাব নোৱাৰে। সেইফালে মুখ কৰি বহি থাকক। হেৰি, দৰ্জা খিৰিকীবোৰ ভালদৰে মাৰি থৈছেনে? ৰাতি কোনোবা আহিলে দৰ্জা খুলি নিদিব, ৰবীন নগৰত বোলে দুধৰ্ষ চোৰ ওলাইছে। চিন্তা নকৰিবা, তোমালোকৰ নিচিনা প্ৰাণী এখন ঘৰত থকালৈকে কোনো চোৰ আহিবলৈ সাহস নকৰে, চোৰেও চোৰ কৰাৰ আগতে মানুহৰ বায়'ডাটা চাইহে আহে, বুজিলা? আপোনাক কথা কোৱাই ভুল, প্ৰথমতে আপোনাকে পাব, দৰ্জা খুলি নিদিব। এই যা